ঘৰৰ পৰা ওলাই অহাৰ লগে লগে যদিহে আপুনি এই তিনিবিধ চৰাই দেখিছে তেনেহ'লে সেয়া হৈছে আপোনাৰ কোনো ভাল দিনৰ সংকেত নমস্কাৰ আস্থা গ্ৰিয়েচনৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আমাৰ দৈনন্দিন জীৱনত ঘটা প্ৰত্যেকটো ঘটনাৰ নিশ্চয় কিছু নহয় কিছু অৰ্থ থাকেই ভৱিষ্যতে কি হ'ব তাৰো ইংগিত দিয়ে এই বিভিন্ন ধৰণৰ ঘটনাবোৰে আজি আমি এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক জনাম তিনিটা বিশেষ চৰাইৰ বিষয়ে যিকেইটা চৰাই যদিহে আপুনি ঘৰৰ পৰা ওলাই অহাৰ লগে লগে দেখা পায় নাইবা কোনো এটা আপুনি শুভ কামত গৈ থকাৰ মুহূৰ্ততে এই তিনিবিধ চৰাই আপুনি দেখা পায় তেনেহ'লে আপুনি নিশ্চয় বুজিব যে এয়া আপোনাৰ কাৰণে একেবাৰেই শুভ সম্পদ অৰ্থাৎ শুভ সময় আৰম্ভ হোৱাৰ সংকেত ঘৰৰ পৰা ওলাই অহাৰ লগে লগে যদিহে আপুনি এই তিনিবিধ চৰাই দেখা পায় তেনেহ'লে আজিৰ দিনটো তথা আপোনাৰ সেই দিনটো বিশেষ হোৱাৰ লগতে সেই দিনটো আপোনাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ তথা ভাল দিন বুলি আপুনি মনতে ভাবি ল'ব পাৰে ভিডিঅ'টিৰ আৰম্ভণিটোৱে কৈ দিওঁ যে নিতৌ নতুন নতুন আপডেটসমূহ সকলোতকৈ আগত পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো প্ৰেছ কৰি ল'ব তেনেহ'লে অকণমানো সময় পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ মাজভাগলৈ আগবাঢ়োঁ প্ৰকৃতিয়ে বহু মাধ্যমৰ জৰিয়তে আমাক কিছু ইংগিত দিয়ে যাৰ জৰিয়তে আমি আমাৰ সময়সমূহ ভাল হ'ব নে বেয়া হ'ব সেই কথা আগতীয়াকৈ আমি অনুমান কৰিব পাৰোঁ দৈনন্দিন জীৱনত ভাল বেয়াৰ লক্ষণ সদায় সময়ে আমাক দি যায় তেনে এক শুভ লক্ষণ হ'ল তিনিটা বিশেষ চৰাইৰ দৰ্শন আৰু সেই চৰাইসমূহনো কি কি তথা ইহঁতে আমাক কেনেধৰণৰ সংকেত দিয়ে ব'লক সেই বিষয়ে জানি লওঁ আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবলৈ নাপাহৰিব আৰু যদিহে এতিয়াও চেনেলটি ছাবস্ক্ৰাইব কৰি ৰখা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে এতিয়াই ভিডিঅ'টোত এটা লাইক কৰি দিবলৈও নাপাহৰিব হিন্দু ধৰ্মৰ মতে মানৱ জীৱনত ভাল আৰু বেয়া সংকেতৰ যথেষ্ট গুৰুত্ব আছে এইবোৰে নিশ্চিতভাৱে আমাৰ জীৱনৰ সৈতে জড়িত কিছু ইংগিত বহন কৰে এইসমূহ ইংগিতৰ বিষয়ে শাস্ত্ৰত বিতংভাৱে বৰ্ণনা কৰা হৈছে আমি প্ৰতিদিনে দেখা বস্তু নাইবা কথাবোৰে আমাৰ জীৱনত ঘটি থকা ভাল আৰু বেয়া পৰিঘটনাৰ ইগিত দিয়ে তথা এনে পৰিস্থিতিত আমি সকলোৱে এই বস্তুবোৰৰ অৰ্থও জানিব লাগে প্ৰথম চৰাইবিধহে হৈছে ভাটৌ চৰাই শাস্ত্ৰৰ অনুসৰি যদিহে আপুনি ভাটৌ চৰাই দেখা পায় তেনেহ'লে নিশ্চয়কৈ বুজিব যে আপোনাৰ ভাল দিন আহিবলৈ ধৰিছে অৰ্থাৎ যদিহে আপুনি কোনো এটা শুভ কাম কৰিবলৈ বুলি ওলাইছে আৰু হঠাতে আপুনি ভাটৌ চৰাই দেখা পাইছে তেনেহ'লে আপোনাৰ সেই কামটো শুভ ফল পাব বুলি আপুনি মনতে ধৰি ল'ব পাৰে অৰ্থাৎ ভাটৌ চৰাই দেখাটো অত্যন্ত শুভ লক্ষণ বুলি গণ্য কৰা হয় ভাটৌ দেখাটোৱে আৰ্থিক লাভৰ লক্ষণ বুলি কোৱা হয় লগতে এযোৰ যদিহে আপুনি ভাটৌ চৰাই দেখা পায় তেনেহ'লে আপোনাৰ বিবাহিত জীৱনত প্ৰেম বাঢ়িবলৈ গৈ আছে আৰু যদিহে এটা ভাটৌ চৰাই দেখা পায় তেনেহ'লে আপোনাৰ ঘৰলৈ খুব সোনকালে সুখ আৰু সমৃদ্ধি অহাৰ লক্ষণ বুলি আপুনি ধৰি ল'ব পাৰিব দ্বিতীয় চৰাইবিধ হৈছে ফেঁচা যদিহে আপুনি এটা ফেঁচা দেখা পাইছে তেনেহ'লে ই আপোনাৰ ঘৰত দেৱী লক্ষ্মীৰ আগমনৰ চিন বুলি গম পাব যদিহে আপুনি এটা ফেচা দেখা পায় তেনেহ'লে বুজি লওক যে আপোনাৰ আৰ্থিক সমস্যা খুব সোনকালেই শেষ হ'ব আৰু যদিহে কেনেবাকৈ আপুনি দুটা ফেচা একেলগে থকা দেখা পাইছে তেনেহ'লে সেয়া আপোনাৰ ব্যৱসায় আৰু চাকৰিৰ ক্ষেত্ৰত উন্নতিৰ লক্ষণ বুলি ধৰিব পাৰে তৃতীয় চৰাইবিদে হৈছে ময়ুৰ চৰাই সৰ্বসাধাৰণতে আমাৰ ইয়াতে ময়ুৰ চৰাই দেখা পোৱা নাযায় কিন্তু যিসকলৰ যিসকলৰ অঞ্চলত অৰ্থাৎ যিসকল আঁতৰত আছে সেইসকলে যদিহে ময়ূৰ চৰাই দেখা পায় তেনেহ'লে সেয়াও আপোনাৰ বাবে অত্যন্ত শুভ লক্ষণ বুলি আপুনি ধৰিব পাৰে কিয়নো ময়ুৰ চৰাই হৈছে ভগৱান কাৰ্তিকৰ বাহন সেয়েহে ময়ূৰ চৰাই দেখিলে কৰ্মক্ষেত্ৰত সফলতাৰ ইংগিত বুলি বিশ্বাস কৰা হয় ইয়াৰ লগতে ঘৰৰ সুখ আৰু সমৃদ্ধিৰ ইংগিত বহন কৰে এই ময়ূৰ চৰাই ঘৰলৈ চৰাই আহি অৰ্থাৎ ঘৰলৈ চৰাই বাঁহ সজা নাইবা কিছু বিশেষ চৰাইসমূহ ঘৰলৈ আগমন হোৱা এইবিলাক হৈছে বিভিন্ন লোকবিশ্বাস অনুসৰি শুভ নাইবা অশুভ হ'ব পাৰে কিন্তু ইয়াৰ নিশ্চিত বৈজ্ঞানিক ভিত্তি একো নাই কিন্তু কিছুমান বিশ্বাস অনুসৰি ঘৰত চৰাই বাঁহ সজাটো শুভ বুলি সৰ্বসাধাৰণতে গণ্য কৰা হয় অৰ্থাৎ বাস্তুশাস্ত্ৰ অনুসৰিও ইয়াৰ বিভিন্ন ধৰণৰ ভিত্তি দিয়া হৈছে ইয়াৰ দ্বাৰা বহু সমস্যা আঁতৰি যায় লগতে আনহাতে কিছুমান বিশেষ চৰাই যদিহে আপোনাৰ ঘৰলৈ আহে তেনেহ'লে তাক অশুভ বুলিও ধৰা হয় কিছুমান বিশেষ চৰাই যেনে পাৰ নাইবা ঘৰত নিৰন্তৰে বাঁহ সাজিলে ভাল ফল বুলি মানুহে সৰ্বসাধাৰণতে নাভাবে যদিহে তাক খাদ্য খুৱায় তেনেহ'লে সৌভাগ্য কঢ়িয়াই আনিব পাৰে বুলিও বিশ্বাস কৰা হয় শুভ বুলি ভবা কিছুমান পৰিস্থিতি চৰায়ে বাঁহ সজা ঘৰত চৰাই বাঁহ সজাটো সৰ্বসাধাৰণতে শুভ বুলি গণ্য কৰা হয় ইয়াৰ ফলস্বৰূপে বহুতো সমস্যা দূৰ হয় আৰু জীৱনৰ পৰা বহুতো বাধা বিঘিনিও আঁতৰি যায় সৰ্বসাধাৰণতে আমাৰ প্ৰায়সকল লোকৰ ঘৰতে দেখা পোৱা এবিধ সৰ্বসাধাৰণ চৰাই হৈছে কপৌ চৰাই ঘৰত কপৌ চৰাই কি সূচায় অৰ্থাৎ ঘৰলৈ কপৌ চৰাই যদিহে বাঁহ আছে তেনেহ'লে কি সূচাই নাইবা ঘৰলৈ কপৌ চৰাই আহিলে শুভ নে অশুভ সেই কথা হয়তো আপোনাৰো জানিবলৈ মন গৈ আছে আপুনি নিশ্চিন্ত থাকক যে ঘৰলৈ কপৌ চৰাই আহিলে অত্যন্ত শুভ বুলি গণ্য কৰা হয় বাস্তুশাস্ত্ৰত লগতে ইয়াৰ আগমন কিছু কিছু ক্ষেত্ৰত অশুভ বুলিও গণ্য কৰা হয় পাৰ চৰাই ঘৰত উপস্থিত হোৱা আৰু ঘৰত বাঁহ বনোৱাৰ লগত জড়িত গুৰুত্বপূৰ্ণ কথাবোৰ আপুনি এই ভিডিঅ'টিৰ জৰিয়তেই জানি লওক হিন্দু ধৰ্মত বহুতো জীৱ জন্তু আৰু চৰাই আছে যাৰ ঘৰত উপস্থিতি হোৱাটোৱে নিশ্চিন্তভাৱে কোনোবা নহয় কোনোবা এটা চিন দি থৈ যায় নাইবা সংকেত দিয়ে বুলি বিশ্বাস কৰা হয় আপুনি হয়তো প্ৰায়ে দেখিছে যে মানুহৰ ঘৰলৈ কেতিয়াবা হঠাতে পাৰ চৰাই আহি ঘৰ সজা সজা নাইবা আপুনি নিশ্চয় আপোনাৰ নিজৰ ঘৰতে পাৰ চৰাই অহা দেখিছে ঘৰত পাৰ চৰাইৰ আগমনক অত্যন্ত শুভ বুলি গণ্য কৰা সৰ্বসাধাৰণতে নহয় কাৰণ ঘৰত পাৰ চৰাই বাঁহ সজাটো অৰ্থাৎ নিজেই আহি পাৰ চৰাই বাঁহ সজাটো অশুভ বুলি বিশ্বাস কৰা হয় ঘৰৰ বেলকনি নাইবা টেৰেছত নাইবা ঘৰৰ আন কোনো ঠাইত যদিহে পাৰ চৰাই নিজে আহি বাঁহ সাজে তেনেহ'লে সেয়া অশুভ লক্ষণ বুলিয়েই সৰ্বসাধাৰণতে কোৱা হয় যদিহে পাৰ চৰাই আপোনাৰ ঘৰত নিজেই আহি বাঁহ সাজে তেনেহ'লে পাৰ চৰাই মলি বিয়পাই দিয়ে তথা কপৌৰ মল নেতিবাচকতাৰ প্ৰতীক আৰু ঠিক সেইদৰে কপৌ চৰাই হওক বা পাৰ চৰাই হওক তেওঁলোকৰ মল ঘৰৰ কাৰণে নেতিবাচকতাৰ প্ৰতীক বুলি কোৱা হয় যদিহে আপোনাৰ ঘৰতো কেতিয়াবা হঠাতে পাৰ চৰাই আহি নিজে বাঁহ আজি থাকিবলৈ লৈছে তেনেহ'লে আপুনি সেই পাৰ চৰাইৰ বাঁহটো আপুনি ভাঙি পেলাব পাৰে নাইবা সেই পাৰ চৰাইকেইটা আপুনি খেদি পঠাওক সৰ্বসাধাৰণতে পাৰ চৰাইৰ আগমন দুৰ্ভাগ্যৰ লক্ষণ বুলি কোৱা হয় ইয়াৰ আগমন ঘৰখনৰ মূল ব্যক্তিজনৰ কাৰণে খুব বেছি ভাল নহয় অৰ্থাৎ ব্যক্তিজনৰ বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় বুলি কোৱা হয় ইয়াৰ বিপৰীতে আপুনি পাৰ চৰাই থাকিবৰ কাৰণে নিজে ঘৰ সাজি দিব পাৰে যদিহে তেনেকৈ তেনেহ'লে ইমান বেছি বিপদ নহয় যদিহে আপোনাৰ ঘৰত পাৰ চৰাই বাঁহ আহিছে তেনেহ'লে তাক খেদি পঠিয়াওক নাইবা উৰুৱাই দিয়ক কিন্তু আপুনি সেই পাৰ চৰাই মাৰি নেপেলাব যিকোনো জীৱক হত্যা কৰিলে অপৰাধবোধ জড়িত হৈ থাকে যদিহে সেই বাঁহটোত পাৰ চৰাই থাকে তেনেহ'লে সেই ঠাইখিনি পৰিষ্কাৰ কৰি ৰাখিবলৈ চেষ্টা কৰক আৰু লেতেৰা হ'বলৈ নি দিব ঠিক সেইদৰে কপৌৰ বাবে লেতেৰা কপৌৰ বাবেও আপোনাৰ ঘৰতো লেতেৰা হোৱাটো অশুভ বুলি গণ্য কৰা হয় বাস্তুশাস্ত্ৰৰ মতে ঘৰত বাঁহ সজা কপৌয়ে জীৱনৰ অশুভ পৰিঘটনাৰ ইগিত দিব পাৰে এটা বিশ্বাস আছে যে যদিহে আপোনাৰ ঘৰলৈ কপৌ আহে তেতিয়া আপোনাৰ ঘৰত আৰ্থিক সমস্যা হ'বলৈ আৰম্ভ কৰে কিছুমান কামত লোকচান নাইবা ব্যৱসায়ত সমস্যা হ'বলৈ আৰম্ভ কৰিব অৰ্থাৎ যদিহে কপৌ চৰাই আপোনাৰ ঘৰৰ যিকোনো গছত নাইবা বাঁহত বাঁহ সাজিছে তেনেহ'লে ইমান বেছি অশুভ নহয় কিন্তু আপোনাৰ ঘৰত কপৌ চৰাই হওক বা পাৰ চৰাই হওক নিজে আহি বাঁহ সজাটো কিন্তু অশুভ লক্ষণ বুলি সৰ্বসাধাৰণতে বাস্তু শাস্ত্ৰত উদ্দেশ্য আছে যদিহে আপুনিও আৰ্থিক সমস্যাৰ সৈতে যুঁজি আছে নাইবা ব্যৱসায়ত সমস্যাৰ সন্মুখীন হৈছে তেনেহ'লে কপৌটোক আপুনি খেদি পঠিয়াবলৈ চেষ্টা কৰক কিন্তু মাৰি নেপেলাব আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে যিহেতু চৰাই বাঁহ সজা নাইবা চৰাই ঘৰলৈ আহিলে শুভ ফল নে অশুভ ফল পাব সেই সন্দৰ্ভত আপোনালোকক জনাই আছোঁ গতিকে সেই সন্দৰ্ভত আৰু দুটামান কথা আপোনালোকক জনাব বিচাৰিছোঁ আৰু এটা আছে আপোনালোকে হয়তো সকলোৱে চিনি পায় যে ক'লা পৰুৱা ক'লা পৰুৱাই যদিহে ঘৰত আপোনাৰ চৰাইৰ দৰে বাঁহ সাজে অৰ্থাৎ ক'লা পৰুৱা যদিহে আপোনাৰ ঘৰত ওলাবলৈ লৈছে তেনেহ'লে সেয়া কিন্তু শুভ ফলৰ প্ৰতীক বুলি গণ্য কৰা হয় তাৰমানে ভাল দিন আহিবলৈ আৰম্ভ কৰিব আনহাতে যদিহে আপোনাৰ ঘৰত ৰঙা পৰুৱাই শিবিৰ বনাইছে তেনেহ'লে সেয়া কিন্তু অশুভ ফল বুলি জনা যায় হয়তো আপোনালোকে প্ৰায়ে দেখিছে যে কেতিয়াবা চেনীৰ টেমা নাইবা বিভিন্ন ধৰণৰ মিঠা বস্তু ৰখা টেমাত ক'লা পৰুৱা ওলাবলৈ আৰম্ভ কৰে সৰ্বসাধাৰণতে ক'লা পৰুৱা ওলালে ইমান বেছি অশুভ বুলি ধৰা নাযায় কিন্তু যদিহে ৰঙা পৰুৱা আপোনালোকৰ ঘৰত বসবাস কৰিছে তেনেহ'লে সেয়ে কিন্তু অশুভ ফল বুলি ধৰা হয় আনহাতে জীৱবোৰে ঘৰ বনোৱা ওপৰতো অশুভ আৰু শুভ লক্ষণ কোৱা হয় অৰ্থাৎ মৌ মাখিয়ে যদিহে আপোনাৰ ঘৰলৈ আহি নিজে নিজে মৌচাক তৈয়াৰ কৰিছে তেনেহ'লে সেয়াও অশুভ লক্ষণ বুলি সৰ্বসাধাৰণতে ধৰা হয় কিন্তু বহুতো মানুহ আমাৰ মাজত এনেকুৱা আছে যিসকলে মৌ পালন কৰে অথবা নিজৰ ঘৰতে মৌ মাখি পালন কৰে তাৰ তাৰ কথা আমি কোৱা নাই কিন্তু নিজে নিজে মৌ মাখি ক'ৰবাৰ পৰা উৰি আহি যদিহে আপোনাৰ ঘৰত ডাঙৰকৈ মৌচাক বনাইছে তেনেহ'লে সেয়া কিন্তু অশুভ লক্ষণ এয়া কোনো ডাঙৰ দুৰ্ঘটনাৰ কাৰণ হ'ব পাৰে নাইবা সেই ঘৰখনৰ মূল ব্যক্তিজনৰ বিপদত পৰিব পাৰে আৰু এটা বস্তু হৈছে বাদুলি বাদুলি চৰাই এনেকুৱা এটা জীৱ যাৰ ঘৰত অহাটো একেবাৰে অশুভ বুলি গণ্য কৰা হয় এনে পৰিস্থিতিত যদিহে বাদুলি আহি আপোনাৰ ঘৰত থাকিবলৈ লৈছে নাইবা বাদুলিয়ে বাঁহ সাজিছে তেনেহ'লে সেয়াও ঘৰৰ মূল ব্যক্তিজনৰ কাৰণে অশুভ লক্ষণ বুলি সৰ্বসাধাৰণতে কোৱা হয় সৰ্বসাধাৰণ চৰাইবোৰৰ লগতে আমাৰ ঘৰসমূহত প্ৰায় দেখা পোৱা আন এবিধ চৰাই হৈছে শালিকা চৰাই শালিকা চৰাইৰ বিষয়েও বহুতে লোকে জানিব বিচাৰে অৰ্থাৎ শালিকা চৰাই ঘৰত দেখা পোৱাটো শুভ নে অশুভ এই সন্দৰ্ভত বহুলোকে জানিব বিচাৰে অৰ্থাৎ এইটো কোনো লোকৰ কথা নাইবা বিশ্বাসৰ ওপৰত নিৰ্ভৰ কৰে যাৰ কোনো বৈজ্ঞানিক ভিত্তি নাই অৰ্থাৎ শালিকী চৰাই ঘৰলৈ আহিলে শুভ হ'ব নে অশুভ হ'ব তেনেকুৱা কোনো তথ্য পোৱা নাযায় কিন্তু লোকবিশ্বাস অনুসৰিয়েই হওক নাইবা বাস্তুশাস্ত্ৰই হওক নাইবা যিকোনো শাস্ত্ৰ অনুসৰিয়েই হওক বিশ্বাস অনুসৰি যে যিবোৰ নিশা চৰ চৰাই যেনে ধৰক ফেঁচা নাইবা পুডু ইত্যাদি এই ধৰণৰ চৰাইসমূহে আপোনাৰ ঘৰত বাঁহ সঁজাই হওক নাইবা আপোনাৰ ঘৰত সোমোৱাই হওক ইয়াক একেবাৰে অশুভ বুলি সৰ্বসাধাৰণতে ধৰা হয় কিন্তু ফেঁচাৰো লগতো কিছুমান বিভিন্ন ধৰণৰ নীতি নিয়ম নাইবা বিভিন্ন ধৰণৰ কথা জড়িত হৈ আছে অৰ্থাৎ ফেঁচা দেখা পোৱাটো কিন্তু আপোনাৰ কাৰণে শুভ লক্ষণো হ'ব পাৰে কিন্তু যদিহে লক্ষী ফেঁচা আপোনাৰ ঘৰত সোমায় তেনেহ'লেও শুভ হ'ব পাৰে কিন্তু যিকোনো ধৰণৰ ফেঁচাই আহি যদি আপোনাৰ ঘৰত বাঁহ সাজি লয় নাইবা নিশাচৰ চৰাইসমূহে যদিহে আপোনাৰ ঘৰত বাঁহ সাজে তেনেহ'লে তাক একেবাৰে অশুভ শুভ বুলি ধৰা হয় অৰ্থাৎ আপোনাৰ ঘৰৰ বাৰীত বাঁহ সজাতো অশুভ নহ'বও পাৰে কিন্তু যদিহে আপোনাৰ ঘৰৰ ভিতৰত সোমাই বাঁহ সাজে তেনেহ'লে সেয়া কিন্তু একেবাৰে অশুভ লক্ষণ বন্ধু বান্ধৱীসকল চৰাইৰ বিষয়ে এইখিনি কথা ইমানেই আছিল আৰু যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে নিশ্চয়কৈ ভিডিঅ'টো আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু কিবা জানিবলগীয়া থাকিলে নিশ্চয় কমেণ্ট কৰি সুধিব পাৰে আৰু আজিৰ এই ভিডিঅ'টি চাই আপোনালোকৰ কেনেকুৱা লাগিল তদন্ত সুন্দৰ ৰীতি কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহিছোঁ ধন্যবাদ